নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক স্বাগতম জনাইছোঁ অসম ফিউচাৰ ইউটিউব চেনেললৈ ত' আছাম এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটি চমুকৈ এ এ ইউ ফালৰ পৰা নতুন এখন এপ্লিকেশ্যন ফৰ্ম আউট হৈ গৈছে ইয়াৰে অনলাইন এপ্লাই ষ্টাৰ্ট হৈ গৈছে ত' এই ক'ৰ্চটোত কোনে কোনে এপ্লাই কৰিব পাৰিব বা কোন কোন এলিজিবল হয় এই সকলোবিলাকৰ ওপৰত এইটো ভিডিঅ' হ'ব ত' আপোনালোকৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাই বুজি ল'ব যদিহে আপোনালোকে আমাৰ চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছেনে ছাবস্ক্ৰাইব কৰি কাষত থকা বেলাইকণটো অন কৰি থৈ দিব আৰু আমাৰ হোৱাটছআপ গ্ৰুপৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে জইন হৈ ল'ব পাৰিব তো আপোনালোকে যদি বি এছ চি নাৰ্ছিং ডি ফাৰ্ম বি ফাৰ্মৰ এণ্ট্ৰেন্স এক্সাম দিম বুলি ভাবি আছে তেনেহ'লে আমাৰ এই উপযুক্ত ইউ বুকখন ল'ব পাৰে এই ইউ বুকখনত দুহেজাৰতকৈ অধিক এম চিকো কুৱেশ্যন এনচাৰ আছে ইয়াতে ক্লাছ ইলেভেন এণ্ড টুৱেলভৰ সম্পূৰ্ণ চিলেবাছ কভাৰ কৰি বনোৱা হৈছে ইয়াতে ফিজিক্স কেমেষ্ট্ৰি বায়লজি আৰু ইংলিছৰ এম চিকে কুৱেশ্যন এনচাৰ পাব অসমীয়া আৰু ইংলিছ দুয়োটা মাধ্যমতে উপলব্ধ আছে ত' ডিছপ্লেত দিয়া হোৱাটচআপ নম্বৰত কণ্টেক্ট কৰিলে আপোনালোকে ই বুকটো পাই যাব আৰু এই ই বুকটো পি ডি এফ ফৰ্মেটত আছে যিহেতু এক্সামলৈকে বেছিদিন নাই তো আপোনালোকে সোনকালে ই বুকখন লৈ ল'ব ত' ইয়াৰে ৱেবচাইটটো হৈছে এ এ ইউ ডট এ চি ডট ইন ত' আপোনালোকে গুগলত ভিজিট কৰিব পাৰিব ত' প্ৰথমতে এনেকুৱা একো ইণ্টাৰভেচ আহে ত' ইয়াৰে লেটেষ্ট আপডেটত ইয়াৰে ন'টিছটো আছে ত' ইয়াতে আপোনালোকে এডমিশ্যন ন'টিছ ফৰ ইয়াতে ক্লিক কৰিব লাগিব তাৰপিছত ইয়াতে আহি যাব এডমিশ্যন ন'টিছ ফৰ দ্য প'ষ্ট গ্ৰেজুৱেশ্যন ডিপ্ল'মা ক'ৰ্ছ অফ ট্ৰি প্ৰডাক্ট টেকন'লজি ত' এইটো পি জি ক'ৰ্ছ এটা প'ষ্ট গ্ৰেজুৱেশ্যন ক'ৰ্চ য'ত চিট কেপাচিটি টুৱেণ্টি ফাইভটা আছে ইয়াৰে কৰ্চটো ডিউৰেশ্যন এক বছৰ ইয়াৰে কৰ্চটো এপ্ৰিলৰ পৰা দুহেজাৰ চৌব্বিছৰ এপ্ৰিলৰ পৰা দুহেজাৰ পঁচিছৰ মাৰ্চলৈকে থাকিব ত' এই ক'ৰ্চটো কোনে কোনে কৰিব পাৰিব ইয়াৰে এলিজিবিলিটিৰ ক্ৰাইটেৰিয়া হৈছে তো আপোনালোকে যিকোনো কৰ্চৰ পৰা গ্ৰেজুৱেটত হ'ব লাগিব বি এ বি এছ চি বি কমৰ ফালৰ পৰা ডিগ্ৰী পাছ কৰা হ'লেই হ'ল কিন্তু ইয়াতে ছায়েন্সৰ গ্ৰেজুৱেশ্যন মানে বি এছ চি পাছ আউট হওক বেছি গুৰুত্ব দিব আৰু এজটো মেক্সিমাম এজ ত্ৰিছ বছৰ হ'ব লাগিব ত্ৰিছ বছৰৰ পৰা আপোনালোকৰ এজ হ'ব নোৱাৰে তো এইটো ট্ৰি ইণ্ডাষ্ট্ৰীৰ কাৰণে হয় তো ইয়াৰে চিলেকশ্যন প্ৰচেছটো মেৰিট বেছিছত হ'ব আৰু তাৰ পিছত আপোনালোকৰ ইণ্টাৰভিউ ল'ব আৰু ইয়াতে একম্পেডেশ্যনৰ কথা কৈছে তো কলেজখনৰ ফালৰ পৰা আপোনালোকক

এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰিব লাগিব তো ইয়াতে পাছপ'ৰ্ট চাইজ ফটো লাগিব পাছপ'ৰ্ট চাইজ ফটো লাগিব ফটোটো বিছ কেবিৰ পৰা পঞ্চাছ কে বি হ'ব লাগিব আৰু স্কেন চিগনেচাৰটো দহ কে বিবিৰ পৰা বিছ কে বি হ'ব লাগিব আৰু কেইখনমান ডকুমেণ্ট মেনশ্যন কৰি দিছে ত' আপোনালোকৰ ইয়াতে কাষ্ট চাৰ্টিফিকেট জেনেৰেলৰ বাহিৰে সকলোৰে কাষ্ট চাৰ্টিফিকেট লাগিব তাৰপিছত এই এজ প্ৰুফ এজ প্ৰুফ হিচাপে মেট্ৰিকৰ এডমিট কাৰ্ড বা বাৰ্থ চাৰ্টিফিকেট ল'লে হ'ব তাৰপিছত মেট্ৰিকৰ মাৰ্চিক আৰু পাষ্ট চাৰ্টিফিকেট তাৰপিছত হাই ছেকেণ্ডাৰী মাৰ্চিক আৰু পাছ চাৰ্টিফিকেট তাৰপিছত আপোনালোকৰ গ্ৰেজুৱেশ্যন চাৰ্টিফিকেট আৰু গ্ৰেজুৱেশ্যন মাৰ্চিক তাৰপিছত আপোনালোকৰ পি এইচ চি পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট তাৰপিছত আপোনালোকৰ মেডিকেল ফিটনেছ চাৰ্টিফিকেট ত' ইয়াতে ইম্পৰ্টেণ্ট ডেট কিছুমান আলোচনা কৰিছে ত' ইয়াৰে অনলাইন এপ্লাই ষ্টাৰ্ট হৈছে এক মাৰ্চ দুহেজাৰ চৌব্বিছ তাৰিখৰ পৰা আৰু ইয়াৰে লাষ্ট ডেট হৈছে বিছ তিনি দুহেজাৰ চৌব্বিছ মানে বিছ মাৰ্চ তাৰিখে ইয়াৰে কাউঞ্চিলিং ডেট হৈছে আঠাইছ মাৰ্চ দুহেজাৰ চৌব্বিছ তাৰিখ আৰু ইয়াৰে ক্লাছ হ'ব দুই চাৰি দুহেজাৰ চৌব্বিছ মানে দুই এপ্ৰিলৰ পৰা তো ইয়াতে অনলাইন কৰিবলৈ ইয়াতে এপ্লাই লিংক দিয়া আছে এপ্লাই লিংকত ক্লিক কৰিব লাগিব তাৰপিছত এনেকৈ আপোনালোকে যদি প্ৰথমবাৰৰ বাবে ৰেজিষ্ট্ৰেশ্যন কৰিব দেন চাইন আপত ক্লিক কৰি ৰেজিষ্ট্ৰেশ্যনটো কৰি ল'ব ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত আপোনালোকে লগ ইন কৰি ফৰ্মটো ফিল আপ কৰি ল'ব ইয়াৰে লিংকটো ডেছক্ৰিপশ্যনত দিয়া থাকিব যদি আপুনি যিকোনো কৰ্চৰ পৰা গ্ৰেজুৱেট হয় তেনেহ'লে এই কৰ্চটোৰ কাৰণে এপ্লাই কৰিব পাৰে ত' এইটোৰ ভিতৰতে এইখিনি আহিছিল ত' যেতিয়া ইয়াৰে নিউ ক'ৰ্ছ বা আণ্ডাৰ গ্ৰেজুৱেশ্যন ক'ৰ্ছৰ অনলাইন এপ্লাই আহে তেতিয়াহ'লে চেনেল পেজত দি দিম ত' ছাবস্ক্ৰাইব কৰাৰ কাষত থকা বেলাইকণটো অন কৰি থৈ দিব ধন্যবাদ